আছামলজি চেনেলটো লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত দুহেজাৰ বাইছ বৰ্ষৰ ফিফা বিশ্বকাপৰ বিষয়ে উল্লেখ কৰা হ'ল দুহেজাৰ বাইছ বৰ্ষৰ ফিফা বিশ্বকাপ আৰ্জেণ্টিনাই জয় কৰিলে যোৱা ওঠৰ ডিচেম্বৰত হোৱা ফাইনেল খেলত আৰ্জেণ্টিনাই ফ্ৰান্সক পৰাজিত কৰে আৰু ফিফা ৱৰ্ল্ড কাপ জয় কৰে আৰ্জেণ্টিনাই এইবাৰ লগাই মোট তিনিবাৰ ফিফা ৱৰ্ল্ড কাপ জয় কৰিছে প্ৰথমবাৰ জয় কৰিছিলে নাইণ্টিন চেভেণ্টি এইটত আৰু দ্বিতীয়বাৰ জয় কৰিছিলে নাইণ্টিন এইট্টি ছিক্সত এইবাৰ বিশ্বকাপত তৃতীয় স্থানত থকা দলটো হ'ল ক্ৰ'ৱেছিয়া ক্ৰ'ৱেছিয়াই থাৰ্ড প্লেছৰ খেলত মৰকোক পৰাজিত কৰে গতিকে এইবাৰ ফিফা বিশ্বকাপত চেম্পিয়ন হৈছে আৰ্জেণ্টিনা ৰাণাৰ চাপ হ'ল ফ্ৰান্স আৰু থাৰ্ড প্লেছত থাকে ক্ৰৱেছিয়া দুহেজাৰ বাইছ বৰ্ষৰ ফিফা বিশ্বকাপত আটাইতকৈ বেছি গ'ল দিয়া খেলুৱৈগৰাকী হৈছে ফ্ৰান্সৰ কিলিয়ান এম বাপ্পে মুঠ আঠটা গ'ল দিয়ে কিলিয়ান এম্বাপৰ পিছতে দ্বিতীয়গৰাকীয়ে আটাইতকৈ বেছি গ'ল দিয়া খেলুৱৈ হ'ল লায়নেন মেচি আৰ্জেণ্টিনাৰ খেলুৱৈ মুঠ সাতটা গ'ল দিয়ে এখন বিশ্বকাপত আটাইতকৈ বেছি গ'ল দিয়া খেলুৱৈগৰাকীক গ'ল্ডেন বুট প্ৰদান কৰা হয় সেয়ে কিলিয়ান এম্বাপ্পে গ'ল্ডেন বুট লাভ কৰে গ'ল্ডেন বল লাভ কৰে লায়ন এন মেছিয়ে আৰু গ'ল্ডেন গ্ল'ব লাভ কৰে এমিলিয়ানো মাৰ্টিনজে আৰ্জেণ্টিনাৰ গ'লকীপাৰ হয় বেষ্ট প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্ট লাভ কৰে লায়নেন মেছিয়ে বেষ্ট প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্টগৰাকীয়ে গ'ল্ডেন বল প্ৰদান কৰা হয় আৰু সেয়ে লাইনেল মেছিয়ে এইবাৰ গ'ল্ডেন বল লাভ কৰে লাইনেল মেছিয়ে এইবাৰ লগাই মুঠ দুবাৰ গ'ল্ডেন বল লাভ কৰিছে প্ৰথমবাৰ লাভ কৰিছিলে দুহেজাৰ চৈধ্য চনৰ ফিফা বিশ্বকাপত আৰু এইবাৰ দুহেজাৰ বাইছ বৰ্ষত গ'ল্ডেন বল লাভ কৰিছে এইবাৰ য়ং প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্টো প্ৰদান কৰিছে আৰু য়ং প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্ট লাভ কৰিছে এঞ্জ' ফাৰ্ণাণ্ডেজে আৰ্জেণ্টিনাৰ খেলুৱৈ হয় গ'লকীপাৰ অফ দ্য টুৰ্ণামেণ্ট লাভ কৰিছে এমিলিয়ানো মাৰ্টিনজে আৰ্জেণ্টিনাৰ গ'লকীপাৰ হয় গ'লকীপাৰ আউট দ্য টুৰ্ণামেণ্টগৰাকীকে গ'ল্ডেন গ্ল'ব প্ৰদান কৰা হয় সেয়ে এমিলিয়ানো মাৰ্টিন যে গ'ল্ডেন গ্ল'ব লাভ কৰে এইবাৰ ফিফা বিশ্বকাপত কোৱাৰ্টাৰ ফাইনেললৈকে যিব বল খেলা হ'ল সেইবিধ বলৰ অফিচিয়েল নাম হৈছিল অল ৰিহলা আৰু ছেমি ফাইনেল আৰু ফাইনেল খেলত যিবিধ বল খেলা হ'ল সেইবিধ বলৰ নাম আছিল অল হিল্ম আৰু এই দুইবিধ বলেই এডিটাইজ কোম্পানীয়ে নিৰ্মাণ কৰিছিল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ